নমস্কার লাইভৰ ষ্টুডিঅত মৰস্পিতা নগৰত এক সঞ্চালকৰ ঘটনা সংঘটিত হৈছে ভাৰতীয় ডাৰ খাপত গুৰুতৰভাৱে আহত হল গৃহস্থ নগৰ খুটিকটিয়াৰ ঘৰৰ ভিতৰতে মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰা হৈছে মহিলাক হেৱালি কলিতা নামৰ ঘৰৰ গৰাকীক আক্ৰমণ কৰে ভাৰতীয়াই তিলক ডেকা নামৰ এজন ভাৰতীয়াৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ উঠিছে কিছুদিন পূৰ্বে তিলক ডেকাই মহিলা গৰাকীৰ ঘৰৰ পৰা চুৰি কৰিছিল চাইকেল মহিলা গৰাকীৰ ঘৰত ভাৰতীয়া হিচাপে আছিল নলবাৰীৰ তিলক ডেকা নামৰ লোকজন ঘৰত কোনো নথকাৰ সুযোগ লৈ মহিলা গৰাকীৰ মূৰ আৰু হাত দাৰে ঘপিয়াই ঘৰৰ ভিতৰতে মুমূৰ্ষ অৱস্থাত পেলাই থৈ বাহিৰৰ পৰা তলা মাৰি পলায়ন কৰে ভাৰতীয়া তিলক ডেকাই পৰৱৰ্তী সময়ত লংকাত থকা পুত্ৰই ফোন কৰি মাতৃৰ কোনো খবৰ নোপোৱাত প্ৰতিবেশীক মাতৃৰ খবৰ ল'বলৈ ঘৰলৈ পঠিয়ায় আৰু তেতিয়াই প্ৰতিবেশীয়ে খিৰিকীৰে তেজেৰে লুতুৰি পুতুৰি হৈ ঘৰৰ ভিতৰৰ মজিয়াত মুমূৰ্ষ অৱস্থাত পৰি থকা প্ৰত্যক্ষ কৰে আহত মহিলাগৰাকীক ততাতৈয়াকৈ নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় যদিও সংকটজনক অৱস্থাত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হয় বৰ্তমান পলাতক হৈ আছে মহিলাগৰাকীক হত্যাৰ চেষ্টা চলোৱা ভাৰতীয়া তিলক ডেকা এক চাঞ্চলকৰ ঘটনা য'ত ভাৰতীয়াৰ ডাৰ খাপত গুৰুতৰভাৱে আহত হল গৃহস্থ নগৰ খুটিকটিয়াৰ ঘটনা য'ত পৰৱৰ্তী সময়ত উদ্ধাৰ কৰা হয় এগৰাকী মহিলাক এনেদৰে মুমূৰ্ষ অৱস্থাত হেৱালি কলিতা নামৰ ঘৰৰ গৰাকীক আক্ৰমণ কৰে ভাৰতীয়াই আৰু পলায়ন কৰিছে ঘৰৰ মালিকক আক্ৰমণ কৰি তিলক ডেকা নামৰ এজন ভাৰতীয়াৰ বিৰুদ্ধে ইতিমধ্যে আক্ৰমণৰ এই অভিযোগ উত্থাপন হৈছে এখন চাইকেল চুৰি ঘটনা কেন্দ্ৰ কৰি সমগ্ৰ এই কাণ্ডৰ সূত্ৰপাত হ'ল য'ত মহিলাগৰাকীৰ ঘৰত ভাড়াতীয়া হিচাপে আছিল নলবাৰীৰ তিলক ডেকা ঘৰত কোনো নথকাৰ সুযোগ গ্ৰহণ কৰি মহিলাগৰাকীৰ মূৰ আৰু হাতত দাৰে ঘপিয়াই ঘৰৰ ভিতৰতে মুমূৰ্ষ অৱস্থাত পেলাই থৈ বাহিৰৰ পৰা তলা মাৰি পলায়ন কৰে ভাড়াতীয়া তিলক ডেকাই পিছত লংকাত থকা পুত্ৰই ফোন কৰি মাতৃৰ কোনো খবৰ নোপোৱাত প্ৰতিবেশীক মাতৃৰ খবৰ ল'বলৈ ঘৰলৈ পঠিয়াই তেতিয়াই প্ৰতিবেশীয়ে খিৰিকীৰে তেজেৰে লুতুৰি পুতুৰি হৈ ঘৰৰ ভিতৰৰ মজিয়াত মুমূৰ্ষ অৱস্থাত পৰি থকা প্ৰত্যক্ষ কৰে তেওঁৰ পুত্ৰ গৈ পেলাই আমাক এখন এজাহাৰ ভিত্তিত আমি লগৰ লগত খবৰ পাওঁ তেখেতক অলৰেডি 108ৰ পৰা ডিপিচিএইচত ভৰ্তি কৰোৱা হৈছে তাৰপিছত আমি গৈ পেলাই ডিপিচিএইচত পাওঁ তেখেতক পাওঁ যদিও তেখেতৰ ষ্টেটমেণ্ট ল'ব পৰা অৱস্থাত নাছিলে যিহেতু তেওঁ কালি আমি জনামতে কালি ৰাতি ইঞ্চিডেণ্টটো হৈছে তো তেতিয়াৰ পৰা তেখেতৰ বহুত ব্লাড গৈছে সেইকাৰণে তেখেতৰ ষ্টেটমেণ্টটো আমি সম্পূৰ্ণভাৱে ল'ব পৰা নাই অস্পষ্ট তেখেতৰ তাৰ এতিয়া বৰ্তমান তেখেতক গুৱাহাটীলৈ ৰেফাৰ কৰা হৈছে তাৰপিছত আমি এতিয়া পিঅ'লৈ আহিছোঁ আহি এতিয়া আমি আহি ব্লাড ষ্টেইনবিলাক দেখিছোঁ পৰি থকা এতিয়া আমি ফৰেন্সিক হিচাপে এইখিনি ষ্টেণ্ডখিনি আমি ল'ম এতিয়ালৈকে হোৱা নাই পৰ্যায়বিলাক বস্তুবিলাক আহি আছে মাৰিছিলে কিবা পাইছে নেকি দাখনে আছে আমি দাখন চেজ কৰিছোঁ দাখনে মাৰিছে দাখনত ব্লাড ষ্টেণ্ড যদিও সেইখিনি নাই তেখেতে মোহাৰিব যত্ন কৰিছে যদি কিছুমান স্পট আৰু ঘটনাখনৰ পৰা শেহতীয়া খবৰ জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা নীলোৎপল ভাৰতীয় ডাৰ খাপত আহত গৃহস্থ নগাঁও যিহেতু এই ঘটনা সংঘটিত হৈছে কেতিয়া পোহৰলৈ সমগ্ৰ ঘটনা কি তথ্য পোহৰলৈ আহিছে নিশ্চয় ৰশ্মিতা যি ঘটনা সংঘটিত হল নগাঁৱৰ খুটিকটিয়াত সেই ঘটনা সমগ্ৰ নগাঁৱত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু এগৰাকী মহিলা শেৱালী কলিতা যিগৰাকী মহিলা অকলে আছিলে ঘৰত তেওঁৰ ভাড়া দিয়া তিলক ডেকা পেচাৰ এগৰাকী ট্ৰেভেলাৰ চালক নলবাৰীত ঘৰ তিলক ডেকাই আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু ইতিমধ্যে তিলক ডেকা সেই ঘটনাটোৰ পিছৰ পৰা পলাতক হৈ আছে নগাঁও আৰক্ষীয়ে তিলক ডেকাৰ সন্ধানত অভিযানো চলাইছে কিন্তু বৰ্তমানলৈকে বিচাৰি পোৱা নাই কিন্তু এটা কথা ক'ব লাগিব ৰশ্মিতা যে ভাৰাতীয়াৰ যি আচৰণ বা ভাৰাতীয়াৰ আক্ৰমণত যি মালিক আহত হোৱাৰ ঘটনা ঘৰ এয়া প্ৰথম নহয় ইয়াৰ পূৰ্বে এনেধৰণৰ ঘটনা সংঘটিত হৈছে আজিৰ পৰা কেইদিনমান পূৰ্বে আমি নগাঁৱৰ আন এটা ঘটনা দেখুৱাইছো য'ত ভাৰাতীয়াই মালিকৰ ঘৰ বিদখল কৰিছিলে গতিকে এনেধৰণৰ যি ঘটনাসমূহ সংঘটিত হৈছে সেই ঘটনাসমূহে ৰাইজক যথেষ্ট বৰ্তমান শংকিত কৰি তুলিছে ভাৰাতীয়া মালিকসকলক ভাড়া মালিকসকলক কিন্তু এটা কথা ক'ব লাগিব যে এইগৰাকী যিগৰাকী মহিলা শেৱালি কলিতা তেওঁ এই সমগ্ৰ ঘটনাটোৰ সূত্ৰপাত হৈছে কাৰণ চাইকেল চুৰিক লৈ পেলাই তিলক ডেকাৰ বিৰুদ্ধে পূৰ্বে এখন চাইকেল চুৰি অভিযোগ উত্থাপন হৈছিলে আৰু তিলক ডেকাৰ বিৰুদ্ধে বহু অভিযোগ পূৰ্বে আছিলে বিভিন্ন ভাৰতীয় সৈতে সততে বাক যুদ্ধত লিপ্ত হয় বা মাৰপিট কৰিবলৈ যায় আৰু নগাঁও গুৱাহাটীৰ লাইনত তেওঁ ট্ৰেভেলাৰ চলায় আৰু ট্ৰেভেলাৰ চলাই ঘূৰি অহাৰ পিছত প্ৰায়ে সুৰামুক্ত হৈ আহে আহি এনেধৰণৰ কাজিয়া পেচাল কৰে কিন্তু কালি যিটো ঘটনা সংঘটিত হ'ল যিগৰাকী মহিলাক আক্ৰমণ কৰিলে তেওঁ বৰ্তমানেও গুৱাহাটীৰ জি এন চিত চিকিৎসাধীন হৈ আছে যথেষ্ট সংকটজনক অৱস্থাত আছে তেওঁ প্ৰথমে তেওঁ যদিও বা নগাঁও ভোগেশ্বৰপকনে অসমৰ চিকিৎসালয়ত লৈ যোৱা হৈছিলে কিন্তু মূৰ আৰু হাতত যথেষ্ট বেয়াকৈ আঘাতপ্ৰাপ্ত হোৱাৰ বাবে তেওঁক জি এম চি এছলৈ লৈ যোৱা হৈছে বৰ্তমানেতো বিপদমুক্ত নহয় কিন্তু এই ঘটনাৰ পিছতেই প্ৰশ্ন উঠিছে যে বৰ্তমান ঘৰ মালিকসকল কেনেকুৱা লোকক ভাড়া দিয়ে তেওঁলোকৰ নথি বিষয়ে প্ৰথমে জানি লোৱা দৰকাৰ তেওঁলোকৰ আচৰণৰ ভিতৰত জানি লোৱা দৰকাৰ কাৰণ এইগৰাকী মহিলা অকলে থাকে ঘৰত তেওঁ পুত্ৰ লংকাত চাকৰি পুত্ৰ কৰ্মৰত তেওঁৰ মাতৃক এতিয়া ফোন কৰি বাৰে বাৰে নোপোৱাৰ পিছত
তেওঁ ওচৰ চুবুৰীয়া কোৱাৰ পিছত তেওঁ ঘৰ দৰজা ভাঙি ভাঙি পেলাই তেওঁক উদ্ধাৰ কৰিছে আৰু তিলক ডেকাই তেওঁক আক্ৰমণ কৰাৰ পিছত বাহিৰৰ পৰা তলা মাৰি থৈ গৈছিলে গতিকে কোনেও গম পোৱা নাছিলে তেজেৰে দূৰপুটি হৈ থকা অৱস্থাত তেওঁক উদ্ধাৰ কৰা হৈছিলে হয়তো আৰু কিছু সময় যদি থকা হলে হয়তো মহিলাগৰাকী তাতে মৃত্যু পাবলৈ হলে নলবাৰীৰ পৰা গুৱাহাটীলৈ ট্ৰেভেলাৰ চলাইছিলে আৰু তেওঁ তেওঁ এগৰাকী পেছাদাৰী গাড়ী চালক তেওঁ তাত খুটি খুটি ভাড়া কৰি আছিলে কি শিৱালী কলিতা নামৰ মহিলাগৰাকীৰ ঘৰত গতিকে তিলক ডেকাৰ আৰু বৰ্তমানলৈ কোনো সন্ধান পোৱা নাই যদিও আৰক্ষীয়ে অতি শীঘ্ৰে তিলক ডেকাৰ বিচাৰি পোৱাৰ কথা কৈছে আশা প্ৰকাশ কৰিছে কিন্তু এটা কথা ক'ব লাগিব যে এনেধৰণৰ যি ঘটনা সংঘটিত হৈছে এগৰাকী এই মহিলাগৰাকী অকলশৰীয়া মহিলা আছিলে ঘৰ মালিক গতিকে তেওঁক যিধৰণে আক্ৰমণ কৰা হ'ল যদি তেওঁ পুত্ৰই ফোন কৰি ওচৰ চুবুৰীয়াক নোপোৱা হ'লে তেনেহলে হয়তো কালি এই মহিলাগৰাকী যাতে মৃত্যু খবৰ দিলেহেঁতেন কিন্তু এই যি জঘন্য ঘটনা সংঘটিত হৈছে এই ঘটনাৰ উচিত তদন্ত ৰাইজে দাবী কৰিছে আৰু ইতিমধ্যে আৰক্ষীয়ে বৰ্তমানলৈকে তেনেধৰণৰ চুৰিৰ ঘটনা কোনো জানিব পৰা হোৱা নাই কিন্তু এখন চাইকেল চুৰি হৈছিলে আৰু তিলক ডেকাৰ পূৰ্বেও তিলক ডেকাৰ বিৰুদ্ধে এনেধৰণৰ অভিযোগ আছে যেতিয়া যোৱাকালি যেতিয়া চাইকেলখন চুৰি হৈছিলে তিলক ডেকাই এই চাইকেলখন চুৰ কৰাৰ অভিযোগ উত্থাপন হৈছিলে আৰু তিলক ডেকাই ভাবিছিল যে এই ঘৰৰ মালিকনীয়ে তেওঁৰ বিৰুদ্ধে অভিযোগ আনিছে তেওঁ চাইকেল চুৰি কৰাৰ সেয়েহে হয়তো আক্ৰোশপূৰ্ণভাৱে তেওঁ আক্ৰমণ কৰিলে কিন্তু সম্পূৰ্ণ ঘটনা এতিয়াও স্পষ্ট হোৱা নাই তিলক ডেকাক বিচাৰি পালেহে কিয় কি কাৰণত আক্ৰমণ কৰিলে সেই কথা স্পষ্ট হ'ব কিন্তু এই ঘটনাই সমগ্ৰ নগাঁও চাইকেল চুৰি ঘটনা কেন্দ্ৰ কৰি এক কাজিয়া সূত্ৰপাত হয় পৰৱৰ্তী সময়ত গৃহস্থক এনেদৰে দাৰে ঘপিয়াই নৃশংসভাৱে আক্ৰমণ কৰা হয় বৰ্তমান পলাতক অৱস্থাত আছে তিলক ডেকা নামৰ এগৰাকী ভাৰাতীয়া আৰক্ষী অনুসন্ধান অব্যাহত আৰু বৰ্তমান গুৱাহাটীৰ জি এম চি এইচত চিকিৎসাধীন অৱস্থাত আছে মহিলাগৰাকী ফলে নলবাৰী শুশ্ৰূষা হস্পিটেলত যুৱকৰ মৃত্যুক লৈ নিশা এক উত্তপ্ত পৰিস্থিতি ব্যক্তিগত খণ্ডৰ শুশ্ৰূষা হস্পিটেলত এগৰাকী যুৱকৰ মৃত্যু পেটৰ বিষৰ বাবে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল নলবাৰীৰ বৰ আগ্ৰা যুৱকজনক চিকিৎসকে বেজী দিয়াৰ পিছতে সৰ্বেশ্বৰ কলিতা নামৰ যুৱকজনৰ হৈছে মৃত্যু ঘটনাৰ পিছতে যুৱকজনৰ আত্মীয় উত্তাল পৰিস্থিতিৰ সৃষ্টি কৰিছে হস্পিটেলত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে সমগ্ৰ পৰিস্থিতি পুনৰ জনাওঁ যে নলবাৰী শুশ্ৰূষা হস্পিটেলত যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি নিশাৰ ভাগত সৃষ্টি হয় ব্যক্তিগত খণ্ডৰ শুশ্ৰূষা হস্পিটেলত যুৱকৰ মৃত্যু পেটৰ বিষৰ বাবে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল নলবাৰীৰ বৰ আগ্ৰাৰ যুৱকজনক চিকিৎসকে বেজী দিয়াৰ পিছতে সৰ্বেশ্বৰ কলিতা নামৰ যুৱকজনৰ মৃত্যু হয় ঘটনাৰ পিছতে যুৱকজনৰ আত্মীয় উত্তাল পৰিৱেশৰ সৃষ্টি কৰে হস্পিটেলত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰা পৰিলক্ষিত হয় এনেদৰে কান্দোলনত ভাগি পৰিছে যুৱকজনৰ মৃত্যুৰ পিছতেই তেওঁৰ আত্মীয় তথা পৰিয়ালবৰ্গ আৰু পেটৰ বিষৰ বাবে সৰ্বেশ্বৰ কলিতা নামৰ যুৱকজনক হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল কিন্তু চিকিৎসকৰ বিৰুদ্ধে অভিযোগ আছে যে চিকিৎসকে এটা বেজী দিয়াৰ পিছতেই নিশাৰ ভাগত এগৰাকী যুৱকৰ মৃত্যু হৈছে য'ত উত্তপ্ত পৰিস্থিতিৰ উদ্ভৱ মেডিচিনখিনি মই ফাৰ্মাচীৰ পৰা লৈ গৈছোঁ কিন্তু সেইখিনি মেডিচিন সিহঁতে ভিতৰত সোমোৱা নাছিল প্ৰথম সিহঁতে মেডিচিনটো ৰিটাৰ্ণ লৈ কিনে আৰু ছোৱালীজনী গুচি গৈছে তাৰপিছত সিহঁতে কি মেডিচিন আছে সেইটোও নাজানো আৰু ল'ৰাজনে এডমিট কৰোঁতে বঢ়িয়াকৈ কথা পাতিছিল আমাৰ লগত আমি পানীও খুৱাই দিছিলোঁ তাক তাৰপিছত পানী খোৱাৰ পিছত তাৰপিছত আমাক বাহিৰত ওলাই আহিব দিলে এটা মেডিচিন ইনজেকশ্যন দিলে ইনজেকশ্যনটো দিয়াৰ পিছত 10 মিনিট পিছত মানুহজন মৰা গ'ল ইনজেকশ্যনটো মাৰি দি 5 মিনিট থাকাই নাই মানুহজন তাৰপিছত মই ভিতৰত সোমাই গৈছিলোঁ মই ভিতৰত সোমাই যোৱাতে তেওঁলোকে কি কৰিছে পাম্পিং কৰিছে মই যোৱা দেখা পাই নাই মিছুমৰ বুকত এনেকৈ পাম্পিং কৰি আছে মানুহজনক এনেকৈ তাৰপিছতে তেওঁলোকে আলোচনা কৰিছে ভিতৰত চাৰিজন পাঁচজনমান যেতিয়া মানুহজন দেৰি হৈছিল দেৰি হোৱাৰ পিছত 4-5জনমান আৰু ডক্টৰ আহিছিল আহি পেলাই সিহঁতে ভিতৰত আলোচনা কৰি পেলাই তাৰমানে সিহঁতে কৈছে আৰু বাচাৰ উপায় লাগিল না কি কৰা যায় তাৰপিছত সিহঁতে লাহে লাহে মোক ক'লে যে এই মানুহজনে হুলস্থুল কৰিব নালাগে অলপমান বুজকচোন আপুনি বুজক মোক তেখেতে কৈ তাৰপিছতে আৰু হুলস্থুল লাগিয়ে গ'ল আৰু ইতিমধ্যে তাৰে মোটামুটি বেজী ইনফেকশ্যনটো দিয়াৰ 5-10 মিনিট ভিতৰত ল'ৰাটো মাৰা আহিছিল ফলে ভাৰত ম্যানমাৰ সীমান্তত বোমা বৰ্ষণ চি এন এৰ উগ্ৰপন্থীৰ শিবিৰত ম্যানমাৰৰ সামৰিক জুন্তাৰ আক্ৰমণ বোমা বৰ্ষণত সীমান্তৰ এখন ট্ৰাক ক্ষতিগ্ৰস্ত হৈছে বোমাৰ এটা অংশ ছিটিকি পৰে মিজোৰাম সীমান্তত বোমা বৰ্ষণৰ পিছতেই মিজোৰাম সীমান্তৰ গাঁৱত এক আতংকময় পৰিৱেশে বিৰাজ কৰে পুনৰবাৰ জনাইছো যে এক বোমা বৰ্ষণৰ ঘটনা আমেৰিকাৰ
ক্ষমা কৰিব বোমা বৰ্ষণ সীমান্তৰ এখন ট্ৰাক ক্ষতিগ্ৰস্ত হৈছে ভাৰত ম্যানমাৰ সীমান্তত য'ত চি এন এ উগ্ৰবাদী শিবিৰত ম্যানমাৰৰ সামৰিক জুন্তাৰ আক্ৰমণ বোমা বৰ্ষণত সীমান্তৰ এখন ট্ৰাক ক্ষতিগ্ৰস্ত হৈছে বোমাৰ এটা অংশ ছিটিকি পৰে মিজোৰাম সীমান্তত বোমা বৰ্ষণৰ পিছতে মিজোৰাম সীমান্তৰ গাঁৱত এক আতংকময় পৰিৱেশে বিৰাজ কৰে আমেৰিকাত ছিষ্টেম ফেইলৰ বাবে 6000 অধিক বিমানৰ উৰণত বিঘিনি ঘটিছে সমগ্ৰ আমেৰিকাত হাজাৰ হাজাৰ বিমান যাত্ৰাত বিলম্ব হোৱাৰ লগতে 1000ৰ অধিক বিমান বাতিল কৰা হয় বহু বিমান ঘণ্টাৰ পিছত ঘণ্টা ধৰি আকাশত উৰি থাকিবলগীয়া হৈছে নোটাম বা নটিছ টু এয়াৰ মিছন ব্যৱস্থা নামেৰে জনাজাত ব্যৱস্থাটোৱে বিমান সেৱা কক্ষত কোনো তথ্য যোগান ধৰিব পৰা নাছিল যাৰ ফলত চূড়ান্ত বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হৈছিল ঘণ্টাৰ পিছত ঘণ্টা বিশৃংখলতাৰ পিছত ফেডাৰেল এভিয়েশ্যন এডমিনিষ্ট্ৰেশ্যন ব্যৱস্থাই কয় যে ক্ৰমান্বয়ে স্বাভাৱিক বিমান পৰিবহণ অভিযান পুনৰ আৰম্ভ হৈছে এফ ডাব্লিউ এ গ্ৰাউণ্ড ষ্টপৰ নিষেধাজ্ঞা উঠাই লৈ কয় যে বৰ্তমান আকাশত থকা সকলো বিমানেই অৱতৰণ কৰাটো বৰ্তমান নিৰাপদ বিমান তথ্য সংস্থাৰ মতে বুধবাৰে আমেৰিকাত 21000তকৈ অধিক বিমান উৰণৰ কথা আছিল বেছিভাগেই ঘৰুৱা বিমানৰ বাবে আৰু প্ৰায় 1840খন আন্তঃৰাষ্ট্ৰীয় বিমানে আমেৰিকালৈ উৰা মাৰিব বুলি আশা কৰা হৈছে ইফালে হোৱাইট হাউছে কয় যে লাখ লাখ যাত্ৰীৰ ভ্ৰমণ পৰিকল্পনা নষ্ট কৰি পেলোৱা এই সংযোগ বিচ্ছিন্নতাৰ আঁৰত চাইবাৰ আক্ৰমণৰ কোনো প্ৰমাণ নাই ৰাষ্ট্ৰপতি জো বাইডেনে বিমান পৰিবহণ বিভাগক তদন্ত কৰিবলৈ নিৰ্দেশ দিছে হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাত্ৰ এদিন ৰাজ্যৰ চৌদিশে মাঘ বিহুৰ উদুলি মুদুলি পৰিৱেশ প্ৰান্তে প্ৰান্তে আটক ধুনীয়া ভেলাঘৰ নিৰ্মাণৰ অঘোষিত প্ৰতিযোগিতা শিৱসাগৰৰ জয়াপাৰাত নৌকা আকৃতিৰ ভেলাঘৰ নিৰ্মাণ ভেলাঘৰৰ চৌহদতে মহিলাসকলে পিঠা পনা প্ৰস্তুত কৰাৰ বিপৰীতে যুৱকসকলে মেজিৰ বাবে খৰি যোগান ধৰা পৰিলক্ষিত হৈছে ভোগালীৰ আনন্দত বিহু গীত গাই নাচি বাগি আনন্দ ফূৰ্তি কৰিছে সকলোৱে আগবঢ়াইছো প্ৰদীপ গগৈৰ ৰিপৰ্ট পদূলি মুখ পালেহি হেঁপাহৰ ভোগালী বিহু আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ জয়াপাৰাত আৰু জয়াপাৰাৰ ইয়াতো স্থানীয় যুৱকসকলে ইয়াত ভেলাঘৰ সজাৰ লগে লগে আনহাতে মহিলাসকলে পিঠা পনা প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে এয়া দেখুৱাইছোঁ আমি এক সুন্দৰ পৰিৱেশ ইয়াত ইতিমধ্যেই যুৱকসকলে নাও এটা আকৃতি দি তেওঁলোকে ভেলাঘৰ নিৰ্মাণ কৰাৰ লগতে আৰু শৰাই নিৰ্মাণত ব্যস্ত হৈ পৰিছে যিহেতু ভোগালী বিহু তেওঁলোকে আনন্দ উৎসাহেৰে ইয়াতে লগে ভাগে এসাঁজ খোৱাৰ লগতে ইয়াতে মেজি পুৰাব আৰু ইতিমধ্যে হাতে কামে লাগি পৰিছে ইয়াৰ সকলো পুৰুষ মহিলা যুৱক যুৱতী মই দেখুৱাইছোঁ পোনপ্ৰথমে আমাৰ উদ্যোক্তাসকল আছে আপোনাৰ ইয়াত কি ধৰণে আয়োজন কৰিছে হয় আমি আচলতে প্ৰত্যেক বছৰে আমাৰ বিগত আমি কেইবাবছৰ ধৰি ইয়াতে আমি ভেলাঘৰ প্ৰস্তুত কৰি উৰুকাৰ নিশা ধুনীয়াকৈ আমি সকলোবিলাক আয়োজন কৰোঁ আমি আচলতে ভোগালী বিহু যি ঐতিহ্য পৰম্পৰা আছে সেই পৰম্পৰা জীয়াই ৰখাৰ স্বাৰ্থত আমি গোটেই যুৱ সমাজ মিলি লৈ পিনি ইয়াত ধুনীয়াকৈ ভেলাঘৰ প্ৰস্তুত কৰোঁ সন্ধিয়ালৈ ইয়াত ধুনীয়াকৈ ভোজ খাওঁ নাচ গানো কৰোঁ আৰু লগতে এইবাৰো ব্যতিক্ৰম নহয় ধুনীয়াকৈ আমি চলাই গৈ আছোঁ আৰু পিছদিনাখনি আমাৰ যি মেজি আছে মেজি সকলোৱে একেলগে ফুৰাবলৈ আহে আৰু মেজি ফুৰাই লৈ আমাৰ গোটেই অঞ্চলটোৰ ৰাইজে আহি পিনি ইয়াতে ধুনীয়াকৈ মানে ভোজ ভাত খোৱা হয় আনহাতে মই এইফালে দেখুৱাই আছোঁ মহিলাসকল পিঠা পনা প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে এয়া এক সুন্দৰ পৰিৱেশ শিৱসাগৰ জিলাৰ গ্ৰাম্যাঞ্চলত আচলতে এই সুন্দৰ পৰিৱেশে বৰ্তমান বিৰাজ কৰিছে মই জানিব বিচাৰিম বাইদেউ কি কি পিঠা বনাইছে তেল পিঠা সুতুলি পিঠা মালপোৱা তিল পিঠা সকলো বনোৱা হৈছে ইয়াৰ মাজতে তেওঁলোকে যথেষ্ট আনন্দ উৎসাহ প্ৰকাশ কৰিছে বাকী বিহু আমি পিঠা এইকেইদিন আমি পিঠা বনাই আছো ইয়াত সমজুৱাভাৱে বনাইছো আৰু যিদিনা বিহু হ'ব সেইদিনা আমি অতিথি আপ্যায়ন কৰিম ভাল লাগিছে বহুত উৎসাহ লাগিছে আমাৰ যথেষ্ট ইয়াৰ সেই পৰিৱেশে আপোনালোকে দেখি আমি গম পাইছো এফাকি ইয়াৰ মাজতে আনন্দ উৎসাহ বিহু এফাকি আহিল মইনা মাঘৰ বিহু আহিল মেজি জুলু জ্বলিল মইনা
আৰু পদুলিমুখত অসমীয়াৰ হেপাহৰ ভোগালী বিহু। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গোৱালপাৰাৰ কৃষ্ণাই পশ্চিম ডাইৰং গাঁৱতো চলিছে ভোগালীৰ আয়োজন। গাঁওখনৰ পুৰুষ মহিলা যুৱক যুৱতী সকলো ব্যস্ত ভেলাঘৰ মেজি নিৰ্মাণত। এইবাৰ পশ্চিম ডাইৰংবাসীয়ে হেলিকপ্টাৰৰ আৰ্হিত নিৰ্মাণ কৰিছে বিশাল ভেলাঘৰ। তাৰ মাজতেই ৰাভা জাতীয় সাজপাৰ পৰিধান কৰি গীতৰ তালে তালে নৃত্য কৰিছে যুৱতীসকলে। হেপাহৰ ভোগালীলৈ মাজত মাত্র দুটামান দিন বাকী আছে আৰু এইখিনিতে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ চৌপাশে ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। লগতে দেখিবলৈ পোৱা গৈছে ভেলাঘৰ সজাত অঘোষিত প্ৰতিযোগিতা চলিছে সমগ্ৰ ৰাজ্যতে। গোৱালপাৰা জিলাতো কৃষ্ণাই নিকটৱৰ্তী পশ্চিম ডাইৰং গাঁৱত আচলতে এখন হেলিকপ্টাৰক লৈ চৰ্চা হোৱা দেখিবলৈ পোৱা হৈছে। গোটেই জিলাখনৰ ভিতৰতে এটা অন্যতম ভেলাঘৰ ৰূপে পৰিগণিত হৈছে এইটো ভেলাঘৰ। আৰু যিটো ভেলাঘৰ আচলতে এখন হেলিকপ্টাৰ আৰ্হিত নিৰ্মাণ কৰিছে গাঁওবাসীয়ে আৰু দীৰ্ঘদিনৰ পৰা এই যি ভেলাঘৰটো সজাত তেখেতসকলে ব্যস্ত হৈ পৰিছিলে এতিয়াও প্ৰায় সম্পূৰ্ণ হোৱা নাই। সম্পূৰ্ণ হ'বলৈ এতিয়াও কিছু সংখ্যক কাম বাকী আছে আৰু গাঁওখনৰ পুৰুষ মহিলা ডেকা গাভৰু সকলোৱে এক লগ হৈ আচলতে এই ভেলাঘৰটো এই উৰাজাহাজ অৰ্থাৎ এই হেলিকপ্টাৰৰ আৰ্হিত এই ভেলাঘৰটো তৈয়াৰ কৰিছে তেখেতসকলে। আৰু উৰুকাৰ নিশা এই ভেলাঘৰৰ বাকৰিতে তেখেতসকলে উৰুকাৰ নিশা মাছে মঙহে এসাজ তেখেতসকলে লগে ভাগে খাব আৰু ভোগালীক আদৰাক যি ব্যাপক প্ৰস্তুতি সেয়াও দেখিবলৈ পোৱা গৈছে। গতিকে পোনে পোনে তেখেতসকলৰ মাজলৈ মই যাম, তেখেতসকলৰ পৰা কথা জানিবৰ কাৰণে চেষ্টা কৰিম। কি ক'ব, প্ৰথমেতো কওক কিহৰ কাৰণে এই হেলিকপ্টাৰখন নিৰ্মাণ কৰাৰ কাৰণে মনলৈ আহিল? এইটো মনলৈ আহিল মানে আমাৰ অসমৰ বহুত ধৰণৰ মানে কিবা ভেলাঘৰৰ কিতাপ মানে নিৰ্মাণ কৰে সেইটো দেখি আৰু তাৰপিছত আমাৰ হঠাতে মনত আহিল। তাৰপিছত আমাৰ মানে গোটেই ৰাইজৰ মানুহকেইটা ওলাই কেনে তাৰপিছত ভেলাঘৰ বনোৱা হৈছে কি এতিয়া চাৰিদিন নালাগিব, এতিয়া অহাকালি হৈ যাব। ইয়াতে সকলোৱে ৰাইজে মিলিজুলি ইয়াতে উৰুকা খাব, ইয়াতে মাছে মঙহে কটায় পাইছোঁ। আচলতে একাংশ ঠাইত আমি দেখিবলৈ পাওঁ অকল ল'ৰাসকলে ওলাই আহে বা যুৱকসকল ওলাই আহে, কিন্তু আপোনালোকৰ ইয়াতে দেখিবলৈ পাইছোঁ মহিলাসকল যুৱতীসকল সমান্তৰালভাৱে সকলোৱে ওলাই আহিছে আৰু সকলোৱে আচলতে ভেলাঘৰ নিৰ্মাণ কৰাত ব্যস্ত। হয় সকলোৱে মিলি জুলি এনেকৈ আহে। বছৰ বছৰ ধৰি এই পৰম্পৰা চলি বছৰ বছৰ পৰম্পৰা চলি আছে। নিশ্চয়কৈ পুৰুষ মহিলা ডেকা গাভৰু বুলি কথা নাই, সকলোৱে গাঁওবাসী ওলাই আহিছে আৰু ভোগালী আৰু সকলোৱে এনেদৰে ভোগালীক আদৰাৰ ব্যাপক প্ৰস্তুতি চলিছে। বিহুৰ বাবে মহ আৰু গৰুৰ এঠা দৈৰ লগতে ক্ৰীম প্ৰস্তুত কৰি যোগান ধৰিবলৈ সাজু হৈছে কলাইগাঁও গৰু বান্ধাৰ বিমল পাল। প্ৰায় 300 লিটাৰ গৰুৰ দৈৰ লগতে মহ 300 লিটাৰ দৈ সাজু কৰিছে বিমল পালে। ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ যোগান ধৰা হয় এই দৈসমূহ। আগবঢ়াইছো ৰিপুঞ্জয় নাথৰ এক ৰিপৰ্ট। ভোগালী বিহুৰ দিনা ৰাতিপুৱা পৰিয়ালৰ সৈতে এঠা দৈৰে আপুনি যদি জলপান খায় বা চুঙা পিঠা খায় তেতিয়াহ'লে আপুনি আহিব লাগিব গৰু বান্ধাৰ বিমল পাললৈ। আৰু বিমল পালে মহৰ দৈৰ লগতে গৰু দৈৰ পৰা আৰম্ভ কৰি বিভিন্ন প্ৰকাৰৰ ক্ৰীম তেওঁ ইয়াতে নিৰ্মাণ কৰিছে, মোৰ কেমেৰা সহযোগে দেখুৱাই আছে। এইদৰে দৈসমূহ তেওঁ পাতিছে আৰু ইয়াতে এঠা দৈ আছে, দৈ আছে, মহৰ দৈ আছে আৰু ক্ৰীম আছে। আৰু এইদৰে প্ৰায় 300 লিটাৰতকৈ অধিক দৈ ইতিমধ্যে লগাইছে আৰু দৈ তেওঁ লগাব। অসমৰ বিভিন্ন অঞ্চললৈ ইয়াৰ পৰা দৈ মানুহে লৈ যায় আৰু বিহু উপভোগ কৰে। পোনে পোনে মই বিমল পাৰৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। এটা কথা ক'ব লাগিব যে বিমল পালে আজি বছৰ বছৰ ধৰি এইদৰে আচলতে মানুহক এইদৰে আচলতে সুন্দৰ এঠা দৈ খুৱাই আহিছে। পোনে পোনে মই বিমল, আপুনি এইবাৰ কিমান দৈ হয়? নিউজ18 ধন্যবাদ, নিউজ18 ধন্যবাদ দিছোঁ। তাৰমানে মই প্ৰত্যেক বছৰে বনাওঁ, মানে মই যিখিনি মানুহক দিব পৰা কেপাচিটি আছে এইখিনিহে দিওঁ। মোক উৰুকাৰ দিনা ভাটিবেলা মোৰ দোকান বন্ধ কৰিব লগা হয়, মানুহক দিব নোৱাৰোঁ, দৈ কোলাব নোৱাৰোঁ। কাৰণ যিখিনি দিব পাৰিম এইখিনিহে দিব পাৰিম, মই যে একেবাৰে আমল গুলি কিবা কৰি দৈ বনাম সেইটো নহয়। একদম যিখিনি ভাল দৈ সেইখিনিয়ে মানুহক দিওঁ। এই গাখীৰসমূহ আপুনি ক'ৰ পৰা আনে? গাখীৰ আমাৰ ওচৰৰে গাঁৱৰ মানুহ মোটামুটি 5 কেজি 7 কেজি 6 কেজি এনেকৈ গাখীৰ দিয়ে। আৰু এইটো ময়ূৰ গাখীৰটো খুঁটিৰ পৰা আহে, সেই টাংনি ছাগালী পাৰ হৈ খুঁটিৰ পৰা আহে। আপুনি দামবিলাক কিমান কৰিছে? ধৰক আপোনাৰ ময়ূৰটো 140 টকামান হ'ব আৰু গৰুটো 130 টকামান। কাৰণ মোৰ ক্ৰিমি 110 120 এনেকৈ চলো। আপোনাৰ এই দৈসমূহ কোন কোন ঠাইলৈ আপুনি প্ৰেৰণ কৰিব বা কোন কোন মানুহে নিয়ে?
নিয়েতো বহুত ধরনের মানুষে নিয়ে গুয়াহাটিতো যায়, টংলা যায়, মঙ্গলদৈ যায়, তারপরে আপনার কালাইগাঁও আছে আর ওসরতো মানুষ আছে, বহুত দূর দূর যায়, নিবার সুবিধা আছে, নিবা ভাল পায় মানুষ, প্রত্যেক বছরে নিয়ে আসবে, ওসর ইফালে চাকরি করা মানুষ আছে ওদালগুড়ি, হেঁতো নিয়ে বহুত মঙ্গলদৈ গুয়াহাটি। আপনার ইয়াতে বহু এমপি বা বিধায়ক এইবিল আহি চাহ খায় দই খায়, এই কথা সচানে? দিলীপ শইকীয়া স্যারে আহে মাঝে মাঝে আমার ইয়াতে বহে চাহও খায়, দুই আনিছি, হয় হয় স্যারও আহে, স্যারও খাইছি, আমার দুই সবে খাইছি স্যার দুই, সবে ভাল বলিয়ে কয়। খবর নিজাম লাইভৰ সময় হৈছে বিৰতিৰ।